বাকি মাতৃভাষা মাধ্যমৰ বিদ্যালয়টো আমি প্ৰত্যাহাৰ কৰা নাই মাতৃভাষা মাধ্যমৰ আছে আমি কৈছো উপৰঞ্চি আমি ইংৰাজীটো শিকাম তাতে আমিতো মাতৃভাষা আমি প্ৰত্যাহাৰ কৰা নাই ক্লাস আমাৰ ক্লাছ 12 লৈকে বিদ্যালয় শিক্ষা মাতৃভাষাৰ জৰিয়তেই হ'ব কিন্তু তাৰে দুটা বিষয় ইংৰাজীটো শিকোৱাৰ স্বাৰ্থত সমানে সমানে ইংলিছ শিকোৱাৰ স্বাৰ্থত স্বাৰ্থত দুটা বিষয় ইংৰাজী মাধ্যমত থাকিব তাৰ কাৰণে গোটেই মাধ্যমটো সলনি হৈ নাযায় যে মাতৃভাষা মাধ্যমৰ বিদ্যালয় থাকিব আৰু প্ৰাক প্ৰাথমিক প্ৰাথমিকৰ এটা স্তৰলৈকে সম্পূৰ্ণৰূপে মাতৃভাষাৰ মাধ্যমতে শিক্ষা প্ৰদান কৰিব এতিয়া আমাৰ যিবিলাক ভাষাৰ মাধ্যম স্কুল নাই তেনেকুৱা ভাষাসমূহো আমি প্ৰাক প্ৰাথমিক বা প্ৰাথমিকৰ এটা স্তৰলৈকে ফাউণ্ডেশ্যন ষ্টেজ বুলি যিটো কৈছোঁ বুনিয়াদী স্তৰত সেই ভাষাসমূহৰ জৰিয়তেও ছাত্ৰ ছাত্ৰীক আমি শিক্ষাদান কৰিম আৰু শিক্ষকসকলেও যাতে ছাত্ৰ ছাত্ৰীৰ ভাষা জানিব পাৰে তাৰ কাৰণে শিক্ষকসকলৰ কাৰণেও সেই সেই ভাষাৰ হাতপুথি আমি প্ৰস্তুত কৰিম শিক্ষানীতিটো সকলোৱে পঢ়া উচিত ৰাষ্ট্ৰীয় শিক্ষানীতিত ক'তো এনেকুৱা কোনো কথা নাই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে যে প্ৰাথমিক শিক্ষা মাতৃভাষাৰ জৰিয়তে প্ৰদান কৰিব লাগে আৰু সেই কামটো আমি কৰিবলৈকে আগবাঢ়ি আছোঁ আমি এতিয়া প্ৰাক প্ৰাথমিক শিক্ষাৰ প্ৰস্তুতি চলাই আছোঁ অহা বছৰ আমি প্ৰাক প্ৰাথমিক অংগনবাদী কেন্দ্ৰবিলাকত আমাৰ শিক্ষাদান আনুষ্ঠানিক শিক্ষাদানৰ প্ৰক্ৰিয়া আৰম্ভ হৈ যাব সি সম্পূৰ্ণৰূপে মাতৃভাষা আৰু কোনো কোনো ক্ষেত্ৰত ঘৰুৱা যি উপভাষা আছে সেই ঘৰুৱা উপভাষালৈকে গৈ সেই উপভাষাত আমি শিক্ষাদান কৰাৰ ব্যৱস্থা কৰিম এনইপিত এই কথাটোৱে আছে গতিকে এনইপিয়ে সৰ্বস্তৰত একেবাৰে হায়াৰ এডুকেশ্যনলৈকে মানে মাতৃভাষা ব্যৱহাৰ কৰিব লাগে এনেকুৱাটো কোনো কথা কোৱা নাই ক'ৰবাত যদি আছে মোক দেখুৱাই দিয়ক বাকী মাতৃভাষা মাধ্যমৰ বিদ্যালয়টো আমি প্ৰত্যাহাৰ কৰা নাই মাতৃভাষা মাধ্যমৰ আছে আমি কৈছোঁ উপৰঞ্চি আমি ইংৰাজীটো শিকাম তাতে আমিতো মাতৃভাষা আমি প্ৰত্যাহাৰ কৰা নাই ক্লাছ আমাৰ ক্লাছ 12 বিদ্যালয় শিক্ষা মাতৃভাষাৰ জৰিয়তেই হ'ব কিন্তু তাৰে দুটা বিষয় ইংৰাজীটো শিকোৱাৰ স্বাৰ্থত সমানে সমানে ইংলিছ শিকোৱাৰ স্বাৰ্থত স্বাৰ্থত দুটা বিষয় ইংৰাজী মাধ্যমত থাকিব তাৰ কাৰণে গোটেই মাধ্যমটো সলনি হৈ নাযায় আৰু মাধ্যম বুলি কওঁতে যে অকল কিতাপৰ ভাষাটোৱে মাধ্যম নহয় কথিতটোৱে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীয়ে কি ভাষাত কমিউনিকেট কৰে আজি যদি মই মানে কেৰেলিয়ান টিচাৰ এজন দিওঁ যি অসমীয়া ভাষা নাজানে তেতিয়াহ'লে তেওঁ ছাত্ৰ ছাত্ৰীৰ লগত কমিউনিকেট কৰিবই নোৱাৰিব কিন্তু আমাৰ সৰহসংখ্যক নহয় 100% শিক্ষকে তেওঁলোকে মাতৃভাষা তেওঁলোকে জানে গতিকে তেওঁলোকে যিটো কথোপকথনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ লগত যিটো ভাৱ বিনিময় কৰিব কথাবিলাক বুজাব সেইটোতো মাতৃভাষাতে থাকিব